এনি ভাৰত 24ৰ চৰাইদেউৰ সাংবাদিকক সামাজিক মাধ্যমত ভাবুকি প্ৰদান। সোণাৰী সমষ্টিৰ বিধায়কৰ ভেৰুণীয়া গুণ্ডাৰ প্ৰাণে মৰাৰ ভাবুকি। সোণাৰী সমষ্টিৰ ৰাজাপুখুৰী গাঁও পঞ্চায়তত সংঘটিত হৈ থকা ভয়ংকৰ বিত্তীয় কেলেংকাৰীত জড়িত হৈ থকা দেৱজিৎ হাজৰিকাই দেৱী টুকুৰা মন্দিৰৰ নামত চৰকাৰে আবণ্টন দিয়া ধন আত্মসাত কৰাৰ তথ্যসহ বাতৰি সম্প্ৰচাৰিত হোৱাৰ পাছতে সোণাৰী সমষ্টিৰ বিধায়ক ধৰ্মেশ্বৰ কোঁৱৰৰ ইটাভাটাত কৰ্মৰত হেমন্ত লাহন নামৰ ব্যক্তিজনে সামাজিক মাধ্যম ফেচবুকৰ জৰিয়তে ৰাজহুৱাকৈ সংবাদ পৰিৱেশন কৰাৰ বাবে হত্যাৰ ভাবুকি প্ৰদান কৰিছে সাংবাদিক পৰিস্মিতা ফুকনক। বিধায়কৰ ভেৰুণীয়া গুণ্ডাৰ দ্বাৰা সামাজিক মাধ্যমত মুকলিকৈ হত্যাৰ ভাবুকি দিয়াৰ পাছতে সাংবাদিকগৰাকীয়ে সোণাৰী আৰক্ষী থানাত হেমন্ত লাহন আৰু দেৱজিৎ হাজৰিকাৰ বিৰুদ্ধে এজাহাৰ দাখিল কৰিছে। হেমন্ত লাহন পূৰ্বেও কেইবাটাও কুটাঘাতমূলক কাৰ্যৰে জড়িত লোক বুলি জানিব পৰা গৈছে। চৰাইদেউৰ পৰা পৰিস্মিতা ফুকনৰ ৰিপৰ্ট, এনি ভাৰত 24। এনি ভাৰত 24ৰ প্ৰথম প্ৰয়াস জুবিন গাৰ্গৰ গীতৰ প্ৰতিযোগিতা। জুবিনৰ গানে কি আনে? অডিশ্যনৰ বাবে যোগাযোগ কৰক 86386-61821 আৰু 88128-31556 নম্বৰত। এনি ভাৰত 24ৰ উদ্যোগত এটা নতুন সংগীতৰ প্ৰতিযোগিতা আয়োজন কৰা হৈছে, য'ত মোৰ গানৰ প্ৰতিযোগিতা হ'ব। আপোনালোকে তাত প্ৰতিযোগী হিচাপে আহিবলৈ পাৰিব আৰু মোৰ ফালৰ পৰা আন্তৰিক শুভকামনা জনাইছোঁ। আৰু অনুষ্ঠানটোৰ নাম হৈছে গানে কি আনে। সকলোকে মৰম জনাইছোঁ, সকলোৱে আহক, ইয়াত অংশগ্ৰহণ কৰক। থেংক ইউ ভেৰি মাচ, লাভ ইউ। আপোনাৰ ঘৰখন আৰু অফিচ চালে চকুৰুৱাকৈ সজাওক। আজি আহক, সকলো ধৰণৰ অত্যাধুনিক ফাৰ্নিচাৰৰ বাবে চিটি ফাৰ্নিচাৰ 6 মাইল গুৱাহাটী। আমাৰ ঠিকনা 6 মাইল পাঞ্জাবাৰী ৰোড, পুৰবিদাৰীৰ সন্মুখত, গুৱাহাটী। আমাৰ যোগাযোগ নম্বৰ 9435013969।